কি হত মানে গুড মর্নিং গাইস, আমি বর্তমান আছিলো বোকাখাট রজাবাড়ী। আজি যাব ওলাইছো আমি নগাঁও, আজি জার্নি আছে। তো নগাঁত গৈ থাকিম, ব্লগ বনাই থাকিম, তো চাই থাকিব। ফাইনালি আমি কাজিরঙার মাজত আছো। ময়ো আছো, আছে আমি বর্তমান কাজিরঙার মাজত। গাইজ ফাইনালি আমি আহি পালো, কি আছিল জায়গা তুমি? নগাঁও গিয়ে জায়গাটোর নাম হল উত্তৰ পেট বহা। পেট বহা, উত্তৰ পেট বহা, উত্তৰ পেট বহা নেকি? দাদা আগত যাম নেকি? এতিয়া দাদাৰ গাড়ীত যাম। দাদাৰ গাড়ীত উঠিলো, মোৰ লগত আছে পাঠক দা। পাঠক দাই গিটাৰ বজায়, বহুত ভালকৈ বজায়। পাঠক দা আৰু কেইদিন আছে আমাৰ? আৰু তিনিদিন, আৰু তিনিদিন আছে। তই এৰাৰি হ'ব লাগিল, যামগৈ আৰু, যামগৈ আৰু আঢ়ৈ মাহৰ কাৰণে, আঢ়ৈ মাহৰ কাৰণে যামগৈ আৰু। বহুত মিছ কৰিম ন আমাৰ বট মেন সুশান্ত দা লাইটৰ মেন হেড। অহা বছৰ আপুনি ক'ত থাকিব? মই সূৰ্যত যাম বুলি ভাবিছোঁ। সূৰ্যত যাব হৈছে মানে যাম আৰু, হৈছে হৈছে সজত হৈছে, সজা অলপ ভুল হৈছে। তো সুশান্ত দাক যোনে লগ পাই চাহ তাহ খুৱাব আৰু। যি নহওক শেষলৈকে ভিডিঅ' আছো জিৰণি কথাত। মোৰ লগত আছে নিতুল দা। নিতুল দা, তো আপুনি নেক্সট ইয়াৰ ক'ত থাকিব? নেক্সট ইয়াৰ আৱাহন হৈছে, আৱাহনটো হৈছে। যোনে যোনে আৱাহন চায় আমাৰ নিতুল দাক লগ পাব, আৰু লগ পালে চাহ তাহ খুৱাব। যি নহওক লগ পাব, আৰু লগত আছে মৰমৰ হানি। নেক্সট ইয়াৰ আৱাহনতে, আৱাহনত লগ পাব, আৰু লগ পালে তিনিজনী আজি থিয়েটাৰ চাব যাবা নে নাই কোৱা? এই তিনিজনী হা থিয়েটাৰ চাব যাবনে নাই আজি? হা বাইদেউ, হা বাইদেউ আজি থিয়েটাৰ চাব যাবনে? হা বাইদেউ, হা বাইদেউ আজি দিনটোত অন্তত কাজিয়া পেচা নকৰো। আজি দিনটো আমাৰ কাৰণে বৰ ভাল দিন, বৰ ভাল দিন। এই দিনটোৰ কাৰণে সেই অফিচত কেৰানি দিবি কৰাৰ গেলাব। সন্তানৰ কষ্টই, আৰ্থিক কষ্টই তেওঁৰ অংগবোৰত কেনেকৈ খুন্দি খুন্দি খাব ধৰিছে,
খবর আহি থাকি মোর মারো